Hello everyone. Hello everyone. Video swagatam janaisu. Etu ekke bare eta horo video. Aru apnaloke sokolue makeup kori bhal pai janake moyo bhal pao no. Makeup kora pasot etu skip korebole ekebar na paribo jehetu rati jodi beshi late hoi jay biya party koba par ahunte to makeup eneke skinot logai hui thake no. To hetu karone hetu ketiao no koribo tetia amar mane amar skin bot beya hoi jay amar skinot pimple uthe to dark spot bur beshi mane pimple thole hebur to thakiye jabo no. To hetu karone moy ei bostu tu ekebar skip no koru mo apnaloku recommend korim je কেতিয়াও এইটো স্কিপ নকৰিব আৰু মেকআপ লগাই সবেই ভাল পায় কিন্তু এৰাউণ্ডে মানে মনত দুখ লাগি যায় ইমান দেৰি লাগোঁতে মেকআপখিনি লগোৱা হয় আৰু মানে আকৌ মেকআপ এৰাবলৈও হৈ যায় তো কি কৰিম তো উপায় নাই এইটো কৰিবই লাগিব প্ৰথমতে মই ফেচলিন ভালদৰে লিপষ্টিক লগাই লৈছিলো কাৰণ মই ম্যাট লিপষ্টিক লগাইছিলো ন ফেচলিনটো যদি আকুতিয়াকৈ লগাই লৈ এইটো কাৰণে ভাল হয় লিপষ্টিকটো সহজতে এৰাই যায় বাকি মই মাইশেল ওয়াটার লৈছো যেটো মেকআপ ৰিমুভাৰ হয় আৰু মেকআপ ইমান ধুনিয়া ৰিমুভ কৰি দিয়ে মই ওয়াইপস লৈছো যদিও হেটো অলপ দুই টুপালমান দিলো তেতিয়া মানে সহজতে এৰাই যায় আৰু এফালে মই ভালদৰে মেকআপ ৰিমুভ কৰি মই ভালদৰে কি কৰিম ফেস ওয়াশ কৰিম আৰু আপোনালোককো কৈছো যে এটো কেতিয়াও স্কিপ নকৰিব আৰু এইফালে সকছন মোৰ কিমান লেতেৰা মানে মোৰ ইমানখিনি মই মানে ওভারলোড মোৰ মানে মুখত লৈ আছিলো আৰু এতিয়া মই ইয়াৰিং এবোৰ আঁতৰাই ল'ম যাতে মোৰ মানে ক্লিন কৰোঁতে সহজ হয় আৰু অসুবিধা যাতে নহয় এতিয়া মই কৰিম ফেচ ৱাশ আৰু ফেচ ৱাশৰ কাৰণে মই লৈছোঁ কিয়'ৰ স্কিনৰ এগেইন প্ৰডাক্ট আৰু কিয়'ৰ স্কিনৰ এই ফেচ ৱাশটো মই ইউজ কৰি ইমানেই ভাল পাইছোঁ ন আৰু এইটো ফৰ্ম টাইপত হয় আৰু এতিয়া মই প্ৰথমতে হাত দুখন অলপ তিয়াই ল'ম আৰু ভালদৰে মই ফেচ ৱাশ কৰি ল'ম যেনেকৈ ফেচ ৱাশ কৰে তো তাৰপাছত মই হাইড্ৰেশ্যন জেল লগাম আৰু আমাৰ স্কিন ফেচ ৱাশ কৰি এই নিদিব ফেচ ৱাশ কৰাৰ পাছত কি হয় আমাৰ স্কিন পৰা ড্ৰাই হৈ যায় যাৰ ফলত আমাৰ স্কিন ফাটিবলৈ কাৰণে বেছি হেৰি হয় তো সেইটো কেতিয়াও মানে নিদিব মুখ ধুই অহাৰ পাছত প্ৰথমতে মই টনাৰ লগাইছোঁ টনাৰ মই লগাইছোঁ ইয়াত গুড ৱাইপছৰ টনাৰ হয় কিন্তু ভিতৰত আছে ৰোজ ৱাটাৰ আৰু আপোনালোকে ইয়াৰ মেকআপ লুকৰ ভিডিঅ'টো যদি চাবলৈ বিচাৰে তেন্তে মোৰ আইডিত দিয়া আছে আপোনালোকে গৈ চাই ল'ব আৰু এইফালে টনাৰ মই অলপ ড্ৰাই হ'ব দিছোঁ তাৰপাছতে মই আকৌ ল'লোঁ কিয়'ৰ স্কিনৰ ময়শ্চাৰাইজাৰ যিটো ক্ৰীম হয় হাইড্ৰেশ্যন জেল হয় এতিয়া মই এইটো ভালদৰে লগাই ল'ম স্কিনত তাৰপাছত বহুতৰ ডাৰ্ক চাৰ্কলো থাকে মোৰ যিহেতু অলপ অলপ আছে এতিয়াও আগত বহুত বেছি আছিলে এতিয়া কমি গ'ল তাৰ কাৰণে মই আকৌ কিয়'ৰ স্কিনৰ মই আই ক্ৰীম লৈছোঁ যিটো মানে আপুনি ক্ৰীম লগাওক যিয়ে লগাওক অকণ আইজৰ তলত অলপ মাছাজ কৰি দিব যিহেতু মানে প্ৰায় ভাগৰে মানে ডাৰ্ক চাৰ্কল থাকে ন তে আপোনাৰ যদি এনেকৈ ভালদৰে ক্ৰীম লগাওক বা কিবা লগাওক দি এই চব বস্তু নিদিব চব বস্তু চকুৰ এনেকৈ পাৰত দিলে মানে কি হয় আমাৰ প্ৰব্লেম হৈ যায় আৰু লিপ বামৰ ক্ষেত্ৰত আপোনালোকৰ যিয়ে আছে ভেচলিন আছে লিপ বাম আছে যিয়ে আছে লগাই ল'ব আৰু এইফালে মোৰ গোটেইবোৰ মেকআপ আঁতৰাই মোৰ যিবোৰ স্কিন কেয়াৰ থাকে ৰাতিৰ সেইটো আপোনালোকক কৈ ৰাতিৰ বুলি নহয় এইটো মই দিনে ৰাতি ইমান যেতিয়াই মানে মেকআপ কৰোঁ তেতিয়াই কৰোঁ আৰু এই শ্বুটটো মই ৰাতি 11:30 কৰি আছোঁ বাই বাই গুড নাইট নতুন এটা ভিডিঅ'ত আকৌ লগ পাম